ஆகுதா அப்படின்னா মোৰ নাম শ্ৰী হেমপ্ৰভা বিশ্বাস। আপোনালোক সকলো জ্ঞাত যে কিছুদিন পূৰ্বে মোৰ এখন সৰু বিপণীলৈ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিছিল। আহি তেখেতে আমাৰ দোকানৰ একাপ চাহৰ জুতি ল'লে আৰু তেখেতে বহুত আশ্বাস দি থৈ গ'ল। তেখেতৰ সেই তেখেত অহাৰ কাৰণে মই বহুত বেছি সুখী অনুভৱ কৰিছোঁ আৰু বহুতখিনি আশীৰ্বাদো পাইছোঁ আৰু আগলৈ আগবাঢ়ি যাবলৈ বহুতখিনি উৎসাহ দি থৈ গৈছে। মই বহুতখিনি উৎসাহ পাইছোঁ। তেখেত আহিলে, একাপ চাহ খালে, চাহৰ লগত টেকেলি পিঠা খালে আৰু বিস্কুট খালে। যিহেতুকে মই এগৰাকী ছাত্ৰী পঢ়ি আছোঁ, তেখেতে মোক পঢ়াৰ লগতে দোকানখনো সমূহ একেলগে চলাই নিবলৈ ক'লে আৰু বিহু নাচৰ চৰ্চাটো যে মই এৰি নিদিওঁ সেই বিষয়ে কৈ থৈ গ'ল। হয়, মই একদম সৰুতে 5-7 বছৰমানত থাকোঁতে মই আমাৰ কৰ্মশালা হৈছিলে হস্পিটেল চাৰিআলিত, তাত শিকিছিলোঁ প্ৰথমতে। আচলতে মই ভাবোঁ যে সেই পইচাটো লৈ পেলাই, সেই মাননীটো লৈ বহুতে বিভিন্ন ধৰণৰ নিজৰ লাগতিয়াল কামতে খৰচ কৰিছে আৰু ময়ো পোনপ্ৰথমে ভাবিছিলোঁ যে এখন স্কুটি ল'ম বুলি। যিহেতুকে কলেজলৈ আহ যাহ কৰিবলৈ অকণমান প্ৰব্লেম হয়, সেইবাবে স্কুটি এখন ল'ম বুলি মই ভাবিছিলোঁ। তাৰপাছত ভাবিলোঁ যে সেই স্কুটিখন ল'লে মোৰ সদায় দিন পইচা যাব, কাৰণ তেল ভৰাব লাগিব। তেনেকুৱা ধৰণৰ মোৰ তেতিয়ালৈকে একো উপাৰ্জনৰ পথ নাছিল, সেইবাবে ভাবিলোঁ যে মাক এখন দোকান খুলি দিওঁ যিখনৰ পৰা মোৰ ঘৰখনো চলিব পাৰিব, মোৰ পঢ়া শুনাখিনিও চলিব পাৰিব। সেইবাবেহে মই দোকানখন খুলিলোঁ। আচলতে মায়ে আগতে, যেতিয়া মোৰ দেউতা নাই, আজি বহুত বছৰে হৈ গ'ল, মায়ে এনেকুৱা এখন দোকানতে বেলেগৰ দোকানত কৰ্মৰত হিচাপে কৰি আছিলে। তাৰপাছত বহুত দিন ঘৰত থাকিলে, জব কাৰ্ডো কৰি আছিল। তাৰপাছত মই ভাবিলোঁ যে দোকান কি, মানে সেই পইচাটো দি পেলাই কি কৰিব পৰা যায়, বহুত বেছি ডাঙৰ দোকানো খুলিব পৰা নাযাব। ভাবিলোঁ এনেকুৱা এখন দোকানকে খুলি দিব পৰা যায় নেকি, মাৰ লগত আলোচনা কৰিলোঁ, মায়েও হয় ভয় দিলে। তাৰপাছত এনে দোকানখন খুলিলোঁ। মই তেনেকৈ বিশেষভাৱে থাকিব নোৱাৰোঁ, দেওবাৰ দিনটোত থাকোঁ যিহেতুকে মোৰ ৰাতিপুৱা কলেজ থাকে। কলেজৰ পৰা আহি পোৱাৰ পাছত মই এখন ইনষ্টিটিউটত কৰাওঁ, কম্পিউটাৰ ইনষ্টিটিউটখনত কৰোৱাৰ পাছত মোৰ টিউচন থাকে, তেনেকৈ মই অহা নহয়েই আৰু দেওবাৰ দিনটোত মই আহোঁ। মই এইবাৰ ডিগ্ৰী 5th ছেম, মই কলিয়াবৰ মহাবিদ্যালয় অসমীয়া বিভাগৰ ছাত্ৰী। এতিয়া মই পঢ়ি আছোঁ, যিহেতুকে মই পঢ়ি আছোঁ, পঢ়াৰ লাইফটোত চাকৰি এটা পটককৈ পোৱাটো সম্ভৱ নহয়, সেইটো কাৰণে মোৰ ঘৰখন চলিবৰ কাৰণেহে মই এইটো পথ মুকলি কৰিছোঁ। আৰু তেনেকৈ ধৰক বহুত ল'ৰা ছোৱালী আছে, আমাৰ চামৰ যিখিনি ল'ৰা ছোৱালী, বহুতে ভাবে হয়তো মিডল ক্লাছ ফেমিলিৰবিলাকে ধৰক তেওঁলোকে ঘৰখন চলাবৰ কাৰণে, নিজে চলিবৰ কাৰণে, তেওঁলোকেও নিজৰ পথ মুকলি কৰিবৰ কাৰণে চৰকাৰী চাকৰি এটা বিচাৰে। নহ'বা বহুতে ভাবিছোঁ এনেকৈ ধৰণৰ কিবা এটা নিজে ইনকাম কৰি আছে। বহুতে আজিকালি আমাৰ কলিয়াবৰত বহুত তেনেকুৱা প্ৰতিভা আছে, বহুতে নিজে চিলাই কাম কৰে বা কিছুমানে এনেকুৱা বাৰ্থডে উইছ কৰিবলৈ হাতৰ কিবা ফ্ৰেম বনাই তেনেকৈ বহুত দিয়ে, পুতলা বনাই কিবাকিবি বহুত কিবাকিবি কৰা আমাৰ কলিয়াবৰত বহুত তেনেকুৱা আছে। বহুতে তেনেকৈ ঘৰখন চলাই আছে, নিজৰ পঢ়াৰ লাইফটোও তেনেকৈয়ে চলাই আছে। অশেষ ধন্যবাদ তেখেতলৈ, এনেকৈ আমাৰ দোকান, ইমান এজন মহান ব্যক্তি হৈ পেলাই আমাৰ দোকানখনলৈ, ইমান সৰু বিপণীখনলৈ যে তেখেত আহিলে, বহুত বেছি ধন্যবাদ। ঠিক আছে।